মোৰ প্ৰিয়ী নমস্কাৰ আজি বিজয়া দশমী অৰ্থাৎ দছেৰা উৎসৱ এই পবিত্ৰখনত আপোনালোক সকলোলৈকে অনেক শুভকামনা জনাইছোঁ দছেৰাৰ এই উৎসৱ অসত্যৰ বিৰুদ্ধে সত্যৰ বিজয়ৰ উৎসৱ কিন্তু একে সময়তে এয়া এক ধৰণৰ সংকটৰ বিৰুদ্ধে ধৈৰ্যৰো বিজয়ৰ উৎসৱ আজি আপোনালোক সকলোৱে অত্যন্ত সংযমে জীবন কটাইছে মর্যাদা রক্ষা করে উৎসব পর্ব পালন করেছে যি যুদ্ধ আমি করে ইয়াত বিজয়ও সুনিশ্চিত প্রথমে দুর্গা মণ্ডপত মার দর্শনের বাবে ইমান ভিড় হৈছিল যে একেবাৰে মেলার দরে পরিবেশের সৃষ্টি হৈছিল কিন্তু এবার এনে হব পৰা নাই প্রথমে দশরা তো বৃহৎ বৃহৎ মেলা হৈছিল কিন্তু এইবাৰ এয়াও সুকীয়া ধৰণৰ হৈছে ৰামলীলা উৎসৱো ইয়াৰ অত্যন্ত অধিক আকৰ্ষণ আছিল কিন্তু তাতো কিবা নহয় কিবা সীমাবদ্ধতা আৰোপিত হৈছে প্ৰথমে নৱৰাত্ৰিত গুজৰাটৰ গাৰবাৰ গুণগুণনেই সকলো দিশে বিয়পি পৰিছিল এইবাৰ বৃহৎ বৃহৎ আয়োজন সকলো বন্ধ হৈ আছে অনাগত দিনত আৰু বহুকেইটা উৎসৱ আহি আছে এতিয়া ঈদ হ'ব শাৰদী পূৰ্ণিমা হ'ব বাল্মিকি জয়ন্তী হ'ব তাৰপাছত ধন তেৰছ দীপাৱলী ভাতৃ দ্বিতীয় ছঠমাতৃৰ পূজা হ'ব গুৰুনানক দেৱৰ জয়ন্তী হ'ব কৰোণাৰ এই সংকট কালত আমি সংযমেৰেই কাম কৰিব লাগিব মৰ্যদাৰে জীয়াই থাকিব লাগিব বন্ধুসকল যেতিয়া আমি উৎসৱৰ কথা কওঁ প্ৰস্তুতি চলাওঁ তেতিয়া মনলৈ প্ৰথমে এই কথাই আহে যে বজাৰলৈ কেতিয়া যাব লাগিব কি কি কিনিব লাগিব বিশেষকৈ শিশুসকলৰ ক্ষেত্ৰত বিশেষ উৎসাহ থাকে এইবাৰ উৎসৱৰ সময়ত কি নতুন বস্তু পাম উৎসৱৰে উলাহ আৰু বজাৰৰ চিকমিকনি ইটো সীটোৰ লগত সম্পৰ্কযুক্ত কিন্তু এইবাৰ আপুনি যেতিয়া বজাৰলৈ যাব তেতিয়া ভোকেল ফৰ লোকেলৰ সংকল্পটি নিশ্চয় মনত ৰাখিব বজারত সামগ্ৰী কিনার সময়ত আমি স্থানীয় বস্তুকে অগ্রাধিকার দিব লাগে বন্ধুসকল উৎসবরেই আনন্দময়তার মাজত লকডাউনৰ সময়ৰ কথাও মনত লাগে লকডাউনত আমি সেই কথা আৰু অধিক ওসরেরপরা জানিল যার অবিহনে আমার জীৱন অতি কঠিন হৈ পড়ে সাফাই কৰ্মচাৰী ঘর কাম করা ভাই ভনী স্থানীয় পাচলি বিক্রেতা গাখীৰ বিক্ৰেতা নিৰাপত্তাৰক্ষী এই সকলোৰে আমাৰ জীৱনত কি ভূমিকা আছে আহক আমি সকলোৱে কম বেছি পৰিমাণে সেয়া অনুভৱ কৰোঁ কঠিন সময়ত তেওঁলোক আপোনালোকৰ লগত আছিল আমাৰ সকলোৰে লগত আছিল এতিয়া আমাৰ উৎসৱত আমাৰ সুখৰ সময়তো আমি এওঁলোকক লগত ৰাখিব লাগে মোৰ আহ্বান যে যিদৰে সম্ভৱ হয় তেওঁলোকক আপোনালোকৰ সুখৰ সৈতে নিশ্চিতভাৱে চামিল কৰক পৰিয়ালৰ সদস্যৰ দৰে কৰক পাছত আপুনি চাব আপোনাৰ সুখ কিমান বাঢ়ি গৈছে বন্ধুসকল আমি আমাৰ সেই সাহসী সৈনিকসকলকো মনত ৰাখিব লাগে যিসকলে এই উৎসৱৰ সময়তো সীমান্তত সাহসেৰে থিয় দি আছে ভাৰত মাতৃৰ সেৱা আৰু সুৰক্ষা দি আছে আমি তেওঁলোকক স্মৰণ কৰি আমাৰ উৎসৱ পালন কৰিব লাগে আমি ঘৰত এগছি বন্তি ভাৰত মাতৃৰ এইসকল বীৰ পুত্ৰ কন্যাৰ সন্মানত প্ৰজ্বলন কৰিব লাগে মই আমাৰ বীৰ জোৱানসকলকো ক'ব খোজো যে আপোনালোক সীমান্তত আছে যদিও সমগ্ৰ দেশ আপোনালোকৰ সৈতে আছে আপোনালোকৰ হৈ কামনা কৰি আছে মই সেই পৰিয়ালসমূহৰ ত্যাগকো সেৱা জনাইছোঁ যাৰ পুত্ৰ কন্যাসকল আজি সীমান্তত আছে লোকে নিজৰ দেশৰ সৈতে জড়িত কোনো নহয় কোনো বাবে নিজৰ ঘৰত থাকিব পৰা নাই নিজৰ পৰিয়ালৰ পৰা দূৰত আছে মই অন্তৰেৰে তেওঁলোকক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মোৰ প্ৰিয় দেশবাসী আজি যেতিয়া আমি লোকেলৰ ভোকেল বাবে হৈছোঁ তেনে সময়ত পৃথিৱীও আমাৰ লোকেল প্ৰডাক্টছৰ অনুরাগী হৈ পৰিছে আমাৰ বহুকেইটা থলুৱা সামগ্ৰীৰ গ্লোবেল হব পৰা অত্যন্ত বৃহৎ শক্তি আছে তেনে এটা উদাহৰণ হৈছে খাদী বহু সময়ৰ পৰা খাদী সৰলতাৰ প্ৰতীক হৈ আহিছে কিন্তু আমাৰ খাদী আজি ইক' ফ্ৰেণ্ডলি কাপোৰ হিচাপে পৰিচিত হৈ পৰিছে স্বাস্থ্যৰ দিশৰ পৰা এয়া বডি ফ্ৰেণ্ডলি সূতা সকলো বতৰতে ব্যৱহাৰযোগ্য আৰু আজি খাদী ফেশ্বন ষ্টেটমেণ্টো হৈ উঠিছে খাদীৰ জনপ্ৰিয়তাটো বৃদ্ধি পায়েই আছে তাৰ সৈতে পৃথিৱীৰ বহু ঠাইত খাদী প্ৰস্তুত কৰাও হৈ আহিছে মেক্সিক'ৰেডোখৰ ঠাই হৈছে অহাকা এই এলেকাত বহুকেইখন এনে গাঁও আছে য'ত স্থানীয় গাঁওবাসীয়ে খাদী বয়নৰ কাম কৰি আছে আজি ইয়াৰ খাদী ওহাকা খাদী নামেৰে প্ৰসিদ্ধ হৈ পৰিছে খাদী কিদৰে উহাকা পালে সেয়াও কম আকৰ্ষণীয় কথা নহয় প্ৰকৃততে মেক্সিকোৰ মাৰ্ক ব্ৰাউন নামৰ এজন যুৱকে এবাৰ মহাত্মা গান্ধী বিষয়ক এখন চিনেমা চালে ব্ৰাউনে এই চিনেমা চাই বাপুৰ দ্বাৰা ইমান প্ৰভাৱিত হ'ল যে তেওঁ ভাৰতৰ আশ্ৰমলৈ আহিল আৰু বাপুৰ বিষয়ে আৰু গভীৰভাৱে জানিলে বুজিলে তেতিয়া ব্ৰাউনৰ অনুভৱ হ'ল যে খাদী কেৱল এবিধ কাপোৰেই নহয় এয়া এক ধৰণৰ সম্পূৰ্ণ জীৱন পদ্ধতি ইয়াৰ সৈতে কিদৰে গ্ৰামীণ অৰ্থব্যৱস্থা আৰু আত্মনিৰ্ভৰতাৰ দৰ্শন জড়িত হৈ আছে ব্ৰাউন তাৰ যোগেদি বহুত প্ৰভাৱিত হ'ল ইয়াতেই ব্ৰাউনে স্থিৰ কৰিলে যে তেওঁ মেক্সিকলৈ গৈ খাদীৰ কাম আৰম্ভ কৰিব তেওঁ মেক্সিকোৰ ওহাকাৰ গাঁওবাসীক খাদীৰ কাম শিকালে তেওঁলোকক প্ৰশিক্ষিত কৰিলে আৰু আজি ওহাকা খাদী এক প্ৰকাৰৰ ব্ৰেণ্ড হৈ উঠিল এই প্ৰকল্পৰ ৱেবছাইটত লিখা আছে দ্য চিম্বল অৱ ধৰ্ম ইন ম'চন এই ৱেবছাইটত মাৰ্ক ব্ৰাউনৰ অত্যন্ত আকৰ্ষণীয় সাক্ষাৎকাৰো আছে তেওঁ কৈছে যে প্ৰথমে মানুহৰ মাজত খাদীক লৈ সন্দেহ আছিল কিন্তু শেষলৈ ইয়াৰ প্ৰতি মানুহৰ আকৰ্ষণ বৃদ্ধি পালে আৰু ইয়াৰ বজাৰ তৈয়াৰ হৈ উঠিল ইয়াত কোৱা হৈছে যে এয়া ৰামৰাজ্যৰ সৈতে জড়িত কথা যেতিয়া আপুনি আনৰ প্ৰয়োজনবোৰ পূৰণ কৰে তেতিয়া মানুহেও পুনৰবাৰ আপোনাক লগ পাবলৈ উভতি আহে বন্ধুসকল কৰ্ণাট প্লেছ দিল্লীৰ কৰ্ণাট প্লেছৰ খাদী বিপণীত এইবাৰ গান্ধী জয়ন্তীৰ দিনা এদিনতে এক কোটি টকাৰো অধিক ধনৰ বেচা কিনা হৈছে এইদৰে কৰোণাৰ সময়ত খাদীৰ মাস্ক বহুত জনপ্ৰিয় হৈ উঠিছে দেশৰ বহু ঠাইত আত্মসহায়ক গোটসমূহ আৰু অন্য সংস্থাই খাদীৰ মাস্ক প্ৰস্তুত কৰিছে উত্তৰ প্ৰদেশৰ বাৰবাংকীৰ এগৰাকী মহিলা হৈছে সুমন দেৱী ডাঙৰীয়ানী সুমনজীয়ে আত্মসহায়ক গোটৰ সংগী মহিলাসকলৰ সৈতে মিলি খাদী মাস্ক প্ৰস্তুত কৰা আৰম্ভ কৰিলে লাহে লাহে তেওঁৰ সৈতে অন্য মহিলাসকলো জড়িত হৈ পৰিল আৰু এতিয়া সকলোৱে মিলি হাজাৰ হাজাৰ খাদী মাস্ক প্ৰস্তুত কৰি আছে আমাৰ স্থানীয় সামগ্ৰীসমূহৰ বিশেষত্ব হৈছে তাৰ সৈতে প্ৰায়ে এক সম্পূৰ্ণ দৰ্শন জড়িত হৈ থাকে মোৰ প্ৰিয় দেশবাসী যেতিয়া আমাৰ নিজৰ সামগ্ৰীৰ ওপৰত গৰ্ব হয় তেতিয়া তাৰ প্ৰতি পৃথিৱীৰো আগ্ৰহ বাঢ়ি যায় যিদৰে আমাৰ আধ্যাত্মই যোগাভ্যাসে আয়ুৰ্বেদে সমগ্ৰ পৃথিৱীক আকৰ্ষিত কৰিছে আমাৰ বহুবোৰ খেলেও পৃথিৱীক আকৰ্ষিত কৰিছে আজিকালি আমাৰ মালখাম্বও বহু দেশত প্ৰচলিত হৈছে আমেৰিকাত চিন্ময় পাটনকৰ আৰু প্ৰজ্ঞা পাটনকৰে যেতিয়া নিজৰ ঘৰৰ পৰাই মালখাম্ব শিকোৱা আৰম্ভ কৰিছিল তেতিয়া তেওঁলোকেও অনুমান কৰিব পৰা নাছিল যে ইয়াৰ যোগেদি ইমান সফল হ'ব পৰা যাব আমেৰিকাৰ আজি বহু ঠাইত মালখাম্ব প্ৰশিক্ষণ কেন্দ্ৰ চলি আছে আমেৰিকাৰ বৃহৎ সংখ্যক যুৱক যুৱতী ইয়াৰ সৈতে জড়িত হৈছে মালখাম্ব শিকি আছে আজি জার্মানি হোক পোলেন্ড হোক মালয়েশিয়া হোক এনে প্রায় বিশন অন্য দেশতো মালখাম্ব খুব জনপ্রিয় হয়ে উঠিছে এতে ইয়ার বিশ্ব চ্যাম্পিয়নশিপও আরম্ভ হয়ে গৈছে যত বহু দেশের কৰিছে অংশগ্রহণ করেছে ভারত পৰাই এনে বহু খেল চলি আছে যি আমার অভ্যন্তরত এক অসাধারণ বিকাশ ঘটায় আমাৰ মন শৰীৰৰ ক্ষমতাক এক নতুন উচ্চতালৈ লৈ যায় কিন্তু সম্ভৱতঃ নতুন প্ৰজন্মৰ আমাৰ যুৱ বন্ধুসকল মালখম্বৰ সৈতে সিমান পৰিচিত নহয় আপোনালোকে ইয়াৰ বিষয়ে ইণ্টাৰনেটত নিশ্চয় চাৰ্চ কৰিব আৰু চাব বন্ধুসকল আমাৰ দেশত বহু ধৰণৰ সমৰ কলা আছে মই বিচাৰিম যে আমাৰ যুৱ বন্ধুসকলে ইয়াৰ বিষয়ে জানক এইবোৰ শিকক আৰু সময়ৰ সৈতে উদ্ভাৱনো কৰক যেতিয়া জীৱনত বৃহৎ প্ৰত্যাহ্বান নাথাকে তেতিয়া ব্যক্তিত্বৰ সৰ্বশ্ৰেষ্ঠখিনিও বাহিৰলৈ ওলাই নাহে সেয়েহে সদায় নিজকে নিজে প্ৰত্যাহ্বান জনাই থাকিব লাগে মোৰ প্ৰিয় দেশবাসী কোৱা হয় লাৰ্ণিং ইজ গ্ৰয়িং আজি মন কী বাতত মই আপোনালোকক এনে এজন ব্যক্তিৰ সৈতে পৰিচয় কৰাই দিম যাৰ এক সুকীয়া আৱেগ আছে এই আৱেগ হৈছে আনৰ সৈতে ৰিডিং আৰু লাৰ্ণিঙৰ আনন্দ ভাগ বটোৱাৰ কৰা এয়া হৈছে পোনমৰিয়াপ্পন পোনমৰিয়াপ্পন তামিলনাডুৰ টুটুকুৰিৰ বাসিন্দা টুটুকুৰিক পাৰ্ল চিটি অৰ্থাৎ মুকুটাৰ চহৰ হিচাপেও জনা যায় ই এসময়ত পাণ্ডিয়ন সাম্ৰাজ্যৰ এটা গুৰুত্বপূৰ্ণ কেন্দ্ৰ আছিল ইয়াত থকা মোৰ বন্ধু পনমৰিয়াপ্পন চুলিকতা বৃত্তিৰ সৈতে জড়িত আৰু তেওঁৰ এখন চেলুন চলায় চেলুনখন তেনেই সৰুক তেওঁ এটা ব্যতিক্ৰমী আৰু প্ৰেৰণাদায়ী কাম কৰিছে তেওঁ নিজৰ চেলুনৰ এটা অংশত গ্ৰন্থাগাৰ স্থাপন কৰিছে যদি কোনো লোকে চেলুনত অপেক্ষা কৰাৰ সময়ত কিবা পঢ়ে আৰু যি পঢ়ে সেই বিষয়ে যদি কিছু লিখে তেন্তে পোন মৰিয়প্পন ডাঙৰীয়াই সেই গ্ৰাহকজনক ৰেহাই দিয়ে வணக்கம் மானனிய பிரதான் மந்திரி ஜி நமஸ்கார் வணக்கம் வணக்கம் உங்களுக்கு இந்த லைப்ரரி ஐடியா எப்படி வந்ததா நான் எட்டாம் வகுப்பு தான் படிச்சிருக்கிறேன் मैं आठवीं कक्षा तक पढ़ा हूँ उसके आगे मेरी पारिवारिक परिस्थितियों के कारण मैं अपनी पढ़ाई को आगे बढ़ा न सका जब मैं पढ़े लिखे आदमियों को देखता हूँ तब मेरे मन में एक कमी महसूस हो रही थी इसलिए मेरे मन में ये आया कि हम क्यों एक पुस्तकालय स्थापित करें और उससे बहुत से लोगों को ये लाभ होगा यही मेरे लिए एक प्रेरणा बनी उंगल त्रिकुरल पिडिक मुझे तिरुकुरल बहुत प्रिय है ओ <laughs>

কিদৰে তেওঁ মানুহৰ চুলি সৌন্দৰ্যশালীটো কৰেই তেওঁলোকক নিজৰ জীৱন সৌন্দৰ্যশালী কৰাৰো সুযোগ দিয়ে তিৰুকুৰুলৰ জনপ্ৰিয়তাৰ বিষয়ে শুনি মই বৰ আনন্দিত হ'লোঁ তিৰুকুৰুলৰ জনপ্ৰিয়তাৰ কথা আপোনালোক সকলোৱে শুনিলে আজি ভাৰতৰ সকলো ভাষাত তিৰুকুৰুল পোৱা যায় যদি সুযোগ পায় তেন্তে নিশ্চয় পঢ়িব জীৱনৰ বাবে ই এক ধৰণৰ পথ প্ৰদৰ্শক বন্ধুসকল আপোনালোকে এই কথা জানি সুখী হব যে সমগ্ৰ ভাৰতত অনেক লোক আছে যিসকলে জ্ঞানৰ প্ৰসাৰ কৰি সুখী অনুভৱ কৰে এইসকল তেনে মানুহ যি সদায় এই কথাটোলৈ তৎপৰ হৈ থাকে যে প্ৰত্যেকেই পঢ়িবলৈ প্ৰেৰণা লাভ কৰক কর মধ্যপ্রদেশের সিংরৌলির শিক্ষয়িত্রী উষা নৈতো স্কুটিখনকেই স্কুটিকেই গ্ৰন্থাগাৰলৈ পৰিণত কৰিলে তেওঁ নিটো নিজৰ চলা ফুৰা কৰিব পৰা গ্ৰন্থাগাৰৰ হৈতে। কোনো কোনো এখন গাঁৱত উপস্থিত হয় আৰু তাত ল'ৰা ছোৱালীক পঢ়ুৱায় ল'ৰা ছোৱালীবোৰে তেওঁক মৰমতে কিতাপ বাইদেউ বুলি মাতে এই বছৰৰ আগষ্টত অৰুণাচল প্ৰদেশৰ নিৰ্জুলিৰ ৰায়ো গাঁৱত এটি আত্মসহায়ক পুথিভঁৰাল নিৰ্মাণ কৰা হৈছে প্ৰকৃততে তাৰ মীনা গুৰুং আৰু দিবাং হুচাইয়ে যেতিয়া গম পালে যে এলেকাটোত কোনো গ্ৰন্থাগাৰ নাই তেতিয়া তেওঁলোকে তাৰ পুঁজিৰ বাবে হাত আগবঢ়ালে আপুনি এই কথা শুনি আচৰিত হ'ব যে এই গ্ৰন্থাগাৰৰ বাবে কোনো সদস্যতাই নাই যিকোনো লোকে দুসপ্তাহৰ বাবে কিতাপ লৈ যাব পাৰে পঢ়াৰ পিছত সেয়া ঘূৰাই দিব লাগে এই গ্ৰন্থাগাৰ সপ্তাহৰ সাতোদিন চৌব্বিছ ঘণ্টাই খোলা থাকে ওচৰ পাজৰৰ অভিভাৱকসকলে ইয়াত দেখি অত্যন্ত আনন্দিত হৈছে যে তেওঁলোকৰ ল'ৰা ছোৱালী কিতাপ পঢ়াটো ব্যস্ত হৈ আছে বিশেষকৈ সেই সময়ত যেতিয়া বিদ্যালয়বোৰে অনলাইন শ্ৰেণীও আৰম্ভ কৰিছিল একেদৰে চণ্ডীগড়তো এটা বেচৰকাৰী সংগঠন চলোৱা সন্দীপ কুমাৰ ডাঙৰীয়াইও এখন মিনিভাঙত ভ্ৰাম্যমান গ্ৰন্থাগাৰ নিৰ্মাণ কৰিছে তাৰ যোগেদি দুখীয়া ল'ৰা ছোৱালীক পঢ়িবৰ বাবে বিনামূলীয়াকৈ কিতাপ আগবঢ়াইছে ঠিক একেদৰে গুজৰাটৰ ভাৱনগৰৰ দুটা সংস্থাৰ বিষয়ে জানিব পাৰিছোঁ যি সুন্দৰ কাম কৰি আছে তাৰ ভিতৰত এটা হৈছে বিকাশ বৰ্তুল ট্ৰাষ্ট এই সংস্থাটোৱে প্ৰতিযোগিতামূলক পৰীক্ষাৰ প্ৰস্তুতি চলাই থকা শিক্ষাৰ্থীসকলক যথেষ্ট সহায় কৰে এই নিধিয়ে ঊনৈছশ পঁয়সত্তৰ চনৰ পৰা কাম কৰি আছে আৰু ইয়াত পাঁচ হাজাৰ কিতাপৰ সৈতে এশ চল্লিছখনৰো অধিক আলোচনী পোৱা যায় এনে এটা সংস্থা হৈছে পুস্তকৰ্ৱ এইটো এটা উদ্ভাৱনমূলক প্ৰকল্প যিয়ে সাহিত্যিক মূল্যৰ কিতাপৰ সৈতে অন্য কিতাপো বিনামূল্যে আগবঢ়াই আহিছে এই গ্ৰন্থাগাৰত আধ্যাত্মিক আয়ুৰ্বেদিক চিকিৎসা আৰু অন্য বহু বিষয়ৰ সৈতে সম্পৰ্কিত কিতাপো পোৱা যায় যদি আপুনি এনেধৰণৰ অন্য প্ৰচেষ্টাৰ বিষয়ে কিছু জানে তেন্তে মই আহ্বান জনাম যে আপুনি এই বিষয়ে সামাজিক মাধ্যমত নিশ্চয় উল্লেখ কৰক এই উদাহৰণ কিতাপ পঢ়া বা গ্ৰন্থাগাৰ খোলাতেই সীমিত নহয় আনকি এয়া সেই নতুন ভাৰতৰ ভাৱনাৰ প্ৰতীক য'ত সমাজৰ বিকাশৰ বাবে সকলো ক্ষেত্ৰ আৰু সকলো স্তৰৰ লোকে নতুন নতুন আৰু উদ্ভাৱনী কৌশল অৱলম্বন কৰি আহিছে গীতাত কোৱা হৈছে না সি জ্ঞান সদৃশং পবিত্ৰ মেহবিদ্যতেই অৰ্থাৎ জ্ঞানৰ সমান সংহাৰত একো পবিত্ৰ নাই মই জ্ঞানৰ প্ৰসাৰ ঘটোৱা এনে সজ প্ৰচেষ্টা চলোৱা সকলো মহানুভৱ লোকক হৃদয়ৰ পৰা অভিনন্দন জনাইছোঁ মোৰ প্ৰিয় দেশবাসী কিছুদিনৰ পাছত চৰ্দাৰ বল্লভ ভাই পেটেল ডাঙৰীয়াৰ জয়ন্তী একত্ৰিছ অক্টোবৰত আমি সকলোৱে ৰাষ্ট্ৰীয় একতা দিৱস হিচাপে পালন কৰিম মন কী বাতত আগেয়েও মই চৰ্দাৰ পেটেলৰ বিষয়ে বিস্তাৰিতভাৱে ব্যাখ্যা কৰিছোঁ আমি তেওঁৰ বিৰাট ব্যক্তিত্বৰ বিভিন্ন দিশৰ বিষয়ে চৰ্চা কৰিছোঁ বহু কম লোক ওলাব যাৰ ব্যক্তিত্বত একেলগে বহুকেইটা দিশ দেখা যায় বিচাৰ শক্তিৰ গভীৰতা নৈতিক সাহস ৰাজনৈতিক বিচক্ষণতা কৃষি ক্ষেত্ৰৰ গভীৰ জ্ঞান আৰু ৰাষ্ট্ৰৰ একতাৰ প্ৰতি সমৰ্পণ ভাৱ আপুনি বাৰু চৰ্দাৰ পেটেলৰ বিষয়ে এটা কথা জানেনে যিয়ে তেওঁৰ হাস্যৰসৰ দক্ষতাৰ কথা সূচায় এই লৌহাপুৰুষৰ ছবিখন অলপ কল্পনা কৰক যি নানা ৰাজবংশৰ সৈতে কথা বতৰা পাতিছিল পূজনীয় বাপুৰ জন আন্দোলনৰ গুৰি ধৰিছিল একে সময়তে তেওঁ ইংৰাজৰ সৈতে যুদ্ধও চলাই গৈছিল আৰু এই সকলোৰে মাজত তেওঁৰ হাস্যৰসৰ ক্ষমতাও সম্পূৰ্ণকৈ দেখা গৈছিল বাপুৱে চৰ্দাৰ পেটেলৰ বিষয়ে কৈছিল তেওঁৰ হাস্যৰসপূৰ্ণ কথাই মোক ইমান হহুৱাইছিল যে হাঁহোতে হাঁহোতে পেট বিষাই গৈছিল এনেকুৱা দিনত এবাৰ নহয় বহুবাৰ হৈছিল ইয়াৰ পৰা আমিও এটি শিক্ষা ল'ব লাগে পৰিস্থিতি যিমানেই বিষম নহওক কিয় নিজৰ শাস্যৰ দক্ষতা অক্ষুন্ন ৰাখক ই আমাক সহজ সৰল কৰি ৰখাৰ লগতে আমি নিজৰ সমস্যাৰ সমাধানো উলিয়াব পাৰিম চৰ্দাৰ চাহাবেও এয়াই কৰিছিল মোৰ প্ৰিয় দেশবাসী চৰ্দাৰ পেটেলে নিজৰ সমগ্ৰ জীৱন দেশৰ একত্ৰিকৰণৰ বাবে সমৰ্পণ কৰিছিল তেওঁ ভাৰতীয় জনমানসক স্বাধীনতা আন্দোলনৰ সৈতে যুক্ত কৰিছিল তেওঁ স্বাধীনতাৰ সৈতে কৃষকসকলৰ দাবীসমূহক যুক্ত কৰাৰ কাম কৰিছিল তেওঁ ৰাজ পৰিয়ালক আমাৰ দেশৰ সৈতে একত্ৰিত কৰাৰ কাম কৰিছিল তেওঁ বৈচিত্ৰৰ মাজত একতাৰ মন্ত্ৰ সকলো ভাৰতীয়ৰ মনত জগাই তুলিছিল বন্ধুসকল আজি আমি নিজৰ বাণী নিজৰ ব্যৱহাৰ নিজৰ কামৰ যোগেদি সকলো সময়তে সেই দিশবোৰক আগবঢ়াই নিব লাগে যিয়ে আমাক এক কৰে যি দেশৰ এটা অংশত থকা নাগৰিকৰ মনত আন এটা অংশত বাস কৰা নাগৰিকৰ বাবে সহজতা আৰু আপোনভাৱৰ জন্ম দিব পাৰে আমাৰ পূৰ্বপুৰুষসকলে বহু বছৰৰ পৰা এই চেষ্টা নিৰন্তৰভাৱে কৰি আহিছে এতিয়া চাওক কেৰালাত জন্মগ্ৰহণ কৰা পূজনীয় আদি শংকৰাচাৰ্য ডাঙৰীয়াই ভাৰতৰ চাৰিও দিশে চাৰিটা গুৰুত্বপূৰ্ণ মঠ প্ৰতিষ্ঠা কৰিছে উত্তৰত বদৰিকাশ্ৰম পূবত পুৰী দক্ষিণত শৃংগেৰি আৰু পশ্চিমত দ্বাৰকা তেওঁ শ্ৰীনগৰলৈও গৈছে আৰু সেইকাৰণেই তাত এখন শংকৰাচাৰ্য পাহাৰ আছে নানা তীৰ্থস্থানে ভাৰতক নিজেই এক সূত্ৰত বান্ধি ৰাখিছে জ্যোতিৰ্লিংগসমূহ আৰু শক্তিপীঠসমূহৰ শৃংখলে ভাৰতক একতাৰ সূত্ৰৰে বান্ধি ৰাখিছে আৰম্ভ কৰি গুজৰাটলৈকে জম্মু পৰা আরম্ভ কৰি তামিলনাডুলেকে স্থাপিত আমার আস্থার কেন্দ্র আমাক এক করে রাখিছে ভক্তি আন্দোলন সমগ্র ভাৰতত এটি বৃহৎ হৈ হয়ে পড়ছে আমাকে ভক্তির মাধ্যমত একত্রিত করেছে আমার দৈনিক জীবনতো এই কথাবর এইদরে সংযুক্ত হয়ে পড়ছে যে একতাই আমার শক্তি হয়ে পড়ছে প্রত্যেক অনুষ্ঠানের পূর্বে বিভিন্ন নদীর আহ্বান করা হয় যত চতুদূর উত্তর থকা সিন্ধু পৰা আরম্ভ কৰি দক্ষিণ ভাৰতৰ জীবন দা এরি দা কাবেরী নদীল অন্তর্ভুক্ত আছে প্রায় আমার মানুহে কয় স্নান সময় পবিত্রভাবেরে একতার মন্ত্র গাব গঙ্গে সমুনে শৈব গোদাবরী সরস্বতী নর্মদে সিন্ধু কাবেরি জল স্মিন এইদৰে এইদরে শিখসবিত স্থানৰ ভিতৰত নন্দেড় চাহিব আৰু পট্ন চাহিব গুৰুদ্বাৰ সন্নিৱিষ্ট আছে আমাৰ শিখ গুৰুসকলেও নিজৰ জীৱন আৰু সৎকাৰ্যৰ যোগেদি একতাৰ ভাৱনা প্ৰগাঢ় কৰিছে বিগত শতিকাত আমাৰ দেশত ডক্টৰ বাবা চাহেব আম্বেদকাৰৰ দৰে মহান ব্যক্তিসকল আছিল যিসকলে আমি সকলোকে সংবিধানৰ মাধ্যমেৰে একত্ৰিত কৰিছে বন্ধুসকল ইউনিটি ইজ পাৱাৰ ইউনিটি ইজ ষ্ট্ৰেংথ ইউনিটি ইজ প্ৰগ্ৰেছ ইউনিটি ইজ এম্পাৱাৰমেণ্ট ইউনাইটেড উইল স্কেল নিউ হাইটছ অৱশ্যে এনে শক্তিও আছে যে আমাৰ মনত অনবৰতে সন্দেহৰ বীজ ৰোপণ কৰাৰ চেষ্টা কৰি আছে দেশক বিভক্ত কৰাৰ চেষ্টা কৰি আছে দেশেও প্ৰত্যেকবাৰ এনে কু অভিসন্ধিৰ সমুচিত প্ৰত্যুত্তৰ দিছে আমি নিৰন্তৰ নিজৰ সৃষ্টিশীলতাৰ যোগেদি প্ৰেমৰ যোগেদি প্ৰতিক্ষণতে প্ৰয়াস পূৰ্বক নিজৰ সৰু সৰু কামৰ যোগেদি এক ভাৰত শ্ৰেষ্ঠ ভাৰতৰ সুন্দৰ ৰংবোৰ সন্মুখলৈ আনিব লাগে একতাৰ নতুন ৰঙেৰে বোলাব লাগে আৰু প্ৰতিজন নাগৰিকক ৰঙীন কৰিব লাগে এই সন্দৰ্ভত মই আপোনালোক সকলোকে এটি ৱেবছাইট চোৱাৰ আহ্বান জনাওঁ এক ভাৰত ডট গভ ডট ইন ইয়াত ৰাষ্ট্ৰীয় সংহতিক আগবঢ়াই নিবলৈ বিভিন্ন চেষ্টা দেখা যাব ইয়াত এটি আকৰ্ষণীয় স্থান আছে আজিৰ বাক্য এই অংশত আমি নিতৌ একো একোটা বাক্য বেলেগ বেলেগ ভাষাত কিদৰে কোৱা হয় সেয়া শিকিব পাৰোঁ আপোনালোকে এই ৱেবচাইটলৈ অৱেদন আগবঢ়াওক প্ৰত্যেক ৰাজ্য আৰু সংস্কৃতিৰ বেলেগ বেলেগ খাদ্যভ্যাস আছে এই ব্যঞ্জনবোৰৰ স্থানীয় স্তৰৰ গুৰুত্বপূৰ্ণ উপাদানবোৰ অৰ্থাৎ শস্য আৰু মছলাৰে প্ৰস্তুত কৰা হয় আমি বাৰু এই স্থানীয় খাদ্যবোৰৰ ৰন্ধন প্ৰণালী স্থানীয় উপাদানৰ নামৰ সৈতে এক ভাৰত শ্ৰেষ্ঠ ভাৰত ৱেবছাইটত ভাগ বটোৱাৰ কৰিব নোৱাৰোনে একতা আৰু প্ৰতিৰোধ ক্ষমতা বৃদ্ধিৰ ক্ষেত্ৰত ইয়াতকৈ ভাল উপায় আৰু কি হ'ব পাৰে বন্ধুসকল এই মাহৰ একত্ৰিছ তাৰিখে মই কেউৰীয়াৰ ঐতিহাসিক একতাৰ মূৰ্তিত হ'বলগীয়া কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ সুযোগ পাম আপনাদেরও নিশ্চয় গ্রহণ করিব মোর প্রিয় দেশবাসী 31 অক্টোবরতে আমি বাল্মীকি জয়ন্তীও পালন করি মই মহর্ষি বাল্মীকীক প্রণাম জনাইছ আর এই বিশেষ ভাবে দেশবাসীক আন্তরিক শুভকামনাও জ্ঞাপন করিছো। মহর্ষি বাল্মীকির মহান বিচারে কোটি কোটি লোকক প্রেরণা দিয়ে শক্তি প্রদান করে তেওঁ লাখ গতি দুখীয়া আৰু দলিতৰ বাবে অত্যন্ত বৃহৎ প্ৰত্যাশা তেওঁলোকৰ ভিতৰত আশা আৰু বিশ্বাসৰ সঞ্চাৰ কৰে তেওঁলোকে কয় কোনো লোকৰ ইচ্ছা শক্তি যদি তেওঁৰ সংগী হয় তেন্তে তেওঁ যিকোনো কামত ই সহজে কৰিব পাৰে এই ইচ্ছা শক্তিয়েই বহু যুৱকক অসাধাৰণ কাম কৰিবলৈ শক্তি প্ৰদান কৰে মহি বাল্মিকীয়ে ইতিবাচক চিন্তাত জোৰ দিছিল তাৰ বাবে সেৱা আৰু মানৱীয় গৰীবৰ স্থান সবাতোকৈ আগত আছিল মহি বাল্মিকীৰ আচাৰ বিচাৰ আৰু আদৰ্শ আজি নতুন ভাৰতৰ আমাৰ সংকল্পৰ বাবে এক ধৰণৰ প্ৰেৰণা আৰু তাৰ লগতে দিগ্দৰ্শী আমি মহি বাল্মিকীৰ প্ৰতি সদায় কৃতজ্ঞ হৈ থাকিম যে তেওঁ অনাগত প্ৰজন্মৰ পথ প্ৰদৰ্শনৰ বাবে ৰামায়ণৰ দৰে মহান গ্ৰন্থ ৰচনা কৰিছিল একত্ৰিছ অক্টোবৰতে ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্ৰীমতী ইন্দিৰা গান্ধী ডাঙৰীয়ানীক আমি হেৰুৱাইছিল মই তেওঁৰ প্ৰতি আদৰপূৰ্বক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ মোৰ প্ৰিয় দেশবাসী আজি কাশ্মীৰৰ পুলৱামাই সমগ্ৰ দেশৰে পঢ়া শুনাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে আজি দেশৰ শিশুৱে নিজৰ হোমৱৰ্ক কৰিছে নোটছ লিখিছে ইয়াৰ আঁৰত ক'ৰবাত নহয় ক'ৰবাত পুলৱামাৰ লোকৰ কঠোৰ পৰিশ্ৰম জড়িত হৈ আছে কাশ্মীৰ উপত্যকাই সমগ্ৰ দেশৰ প্ৰায় নব্বৈ শতাংশ পেঞ্চিলৰ বাবে প্ৰয়োজনীয় কাঠৰ চাহিদা পূৰণ কৰে আৰু তাৰ ভিতৰত পুলৱামাৰো অত্যন্ত বৃহৎ অংশীদাৰিত্ব আছে এসময়ত আমি বিদেশৰ পৰা পেঞ্চিলৰ বাবে কাঠ আমদানি কৰিছিলোঁ কিন্তু এতিয়া আমাৰ পুলৱামা এলেকাৰ যোগেদি দেশ আত্মনিৰ্ভৰশীল হৈ উঠিব পাৰিছে বাস্তৱত পুলৱামাৰ এই পেঞ্চিল স্লেটে ৰাজ্যসমূহৰ মাজৰ ব্যৱধান কম কৰি আনিছে উপত্যকাত উপলব্ধ কাঠত উচ্চমানৰ মইশ্বৰ কণ্টেণ্ট আৰু কোমলতা পোৱা গৈছে যি পেঞ্চিল প্ৰস্তুতকৰণৰ বাবে সবাতোকৈ উপযুক্ত বুলি ধৰা হয় পুলৱামাৰ উক্ষু গাঁওক পেঞ্চিল ভিলেজ নামেৰে জনা যায় ইয়াত পেঞ্চিল স্লেট নিৰ্মাণৰ অনেক প্ৰতিষ্ঠান আছে যিবোৰে অনেক নিযুক্তিৰ সুবিধা দিছে আৰু ইয়াত বহুসংখ্যক মহিলাইও কাম কৰি আছে বন্ধুসকল পুলৱামাৰ এই নিজা পৰিচয় সেই সময়ত প্ৰতিষ্ঠিত হ'ল যেতিয়া ইয়াৰ লোকসকলে কিবা নতুন কাম কৰিবলৈ আগ্ৰহী হ'ল কামক লৈ প্ৰত্যাহ্বান গ্ৰহণ কৰিলে আৰু তাৰ প্ৰতি নিজকে সমৰ্পণ কৰিলে এনেধৰণৰ কৰ্মঠ লোকৰ মাজত এজন হ'ল মঞ্জুৰ আলম আহমেদ আলাই প্ৰথমে মঞ্জুৰ ভাই কাঠকটা এজন সামান্য শ্ৰমিক আছিল মঞ্জুৰ ভাইয়ে কিবা এটা নতুন কাম কৰিব খুজিছিল যাতে তেওঁৰ অনাগত প্ৰজন্মই দৰিদ্ৰতাত জীয়াই থাকিব নালাগে তেওঁ নিজৰ পৈতৃকভূমি বিক্ৰী কৰি দিলে আৰু এটা এপল উডেন বক্স অৰ্থাৎ আপেল থোৱা কাঠৰ বাকচ নিৰ্মাণ কৰা প্ৰতিষ্ঠান আৰম্ভ কৰিলে তেওঁ নিজৰ ক্ষুদ্ৰ ব্যৱসায়টো আগবঢ়াই নি থকাৰ সময়তে মঞ্জুৰ ভাইয়ে কেনেবাকৈ গম পালে যে পেঞ্চিল প্ৰস্তুতকৰণত পপলাৰ কাঠ অৰ্থাৎ চিনাৰ গছৰ কাঠৰ ব্যৱহাৰ আৰম্ভ হৈ গৈছে এই কথা জনাৰ পাছত মঞ্জুৰ ভাইয়ে নিজৰ উদ্যমিতাৰ পৰিচয় দি কেইবাটাও বিখ্যাত পেঞ্চিল উৎপাদনকাৰী প্ৰতিষ্ঠানলৈ পপল্লাৰ কাঠৰ বাকচ যোগান ধৰিবলৈ আৰম্ভ কৰিলে মঞ্জুৰ ডাঙৰীয়াৰ পক্ষে এয়া খুব লাভদায়ক হ'ল আৰু তেওঁৰ উপাৰ্জনো বেছ বৃদ্ধি পাবলৈ ধৰিলে সময়ৰ লগে লগে তেওঁ পেঞ্চিল শ্লেট উৎপাদনৰ সৰঞ্জাম সংগ্ৰহ কৰিলে আৰু তাৰ পাছৰে পৰা তেওঁ দেশৰ ডাঙৰ ডাঙৰ প্ৰতিষ্ঠানক পেঞ্চিল স্লেটৰ যোগান ধৰিবলৈ আৰম্ভ কৰিলে আজি মঞ্জুৰ ভাইৰে এই ব্যৱসায়ৰ মুনাফা কেইবা কোটি টকা আৰু তেওঁ প্ৰায় দুশগৰাকী লোকক জীৱিকাও দি আছে আজি মন কী বাতৰ যোগেদি সমস্ত দেশবাসীৰ হৈ মই মঞ্জুৰ ভাইৰ লগতে পুলৱামাৰ পৰিশ্ৰমী ভাই ভনীসকল আৰু তেওঁলোকৰ পৰিয়ালৰ লোকসকলৰ প্ৰশংসা কৰিছোঁ আপোনালোক সকলোৱে দেশৰ যুৱ প্ৰজন্মক শিক্ষিত কৰিবৰ বাবে নিজৰ বহুমূলীয়া অৱদান আগবঢ়াইছে মোৰ প্ৰিয় দেশবাসী লকডাউনৰ সময়ছোৱাত প্ৰযুক্তিভিত্তিক সেৱা প্ৰদানৰ বহুকেইটা ব্যৱস্থা আমাৰ দেশত হৈছে আৰু এতিয়া এনে হৈ থকা নাই যে খুব ডাঙৰ প্ৰযুক্তি আৰু লজিষ্টিক্স কোম্পেনীয়েহে এয়া কাম কৰিব পাৰে ঝাৰখণ্ডত এই কাম মহিলাসকলৰ আত্মসহায়ক গোটেই কৰি দেখুৱাইছে এই মহিলাসকলে কৃষকৰ খেতিপথাৰৰ পৰা শাক পাচলি আৰু ফল মূল লৈ পোনপটীয়াকৈ ঘৰে ঘৰে যোগান ধৰিছে এই মহিলাসকলে আজীৱিকা ফাৰ্ম ফ্ৰেছ নামৰ এটা এপ প্ৰস্তুত কৰিছে যাৰ যোগেদি মানুহে সহজে শাক পাচলি কিনিব পাৰিছে এই সম্পূৰ্ণ চেষ্টাত কৃষকসকলে শাক পাচলি আৰু ফল মূলৰ সঠিক দাম লাভ কৰিছে আৰু মানুহেও সতেজ শাক পাচলি খাবলৈ পাইছে তাত আজীৱিকা ফৰ্ম ফ্ৰেছ এপৰ ধাৰণাটো যথেষ্ট জনপ্ৰিয় হৈ পৰিছে লকডাউনৰ সময়ত তেওঁলোকে পঞ্চাছ লাখ টকাৰো অধিক মূল্যৰ শাক পাচলি আৰু ফল মূল মানুহক যোগান ধৰিছে বন্ধুসকল কৃষিখণ্ডত নতুন সম্ভাৱনাৰ সৃষ্টি হোৱা দেখি আমাৰ যুৱ প্ৰজন্মৰ বহুসংখ্যকে ইয়াৰ সৈতে জড়িত হ'বলৈ আগবাঢ়িছে মধ্য প্ৰদেশৰ বৰৱানীৰ অতুল পাটিদাৰে নিজৰ এলেকাৰ চাৰি হাজাৰ কৃষকক ডিজিটেল মাধ্যমেৰে সংযুক্ত কৰিছে এই কৃষকসকলে অতুল পাটিদাৰৰ ই প্লেটফৰ্ম ফাৰ্ম কাৰ্ডৰ যোগেদি কৃষিৰ সঁজুলি যেনে সাৰ বীজ কীটনাশক ভেঁকুৰশক আদি ঘৰতে লাভ কৰিছে অৰ্থাৎ কৃষকসকলে ঘৰতেই তেওঁলোকৰ প্ৰয়োজনীয় সামগ্ৰীবোৰ লাভ কৰিছে এই ডিজিটেল প্লেটফৰ্মত আধুনিক কৃষি উপকৰণসমূহো ভাড়াত পাব পৰা হৈছে লকডাউনৰ সময়তো এই ডিজিটেল প্লেটফৰ্মৰ যোগেদি কৃষকসকলক কেইবাহাজাৰো পেকেট দিয়া হয় য'ত কপাহ আৰু শাক পাচলিৰ বীজো আছিল অতুল ডাঙৰীয়া আৰু তেওঁৰ সহযোগীসকলে কৃষকসকলক প্ৰযুক্তিগত দিশত সচেতন কৰি তুলিছে অনলাইনযোগে ধন আদায় আৰু ক্ৰয়ৰ কৌশলো শিকাইছে বন্ধুসকল কিছুদিন পূৰ্বে মহাৰাষ্ট্ৰৰ এটি ঘটনাৰ প্ৰতি মোৰ মনোযোগ আকৰ্ষিত হৈছে তাত এটি কৃষক উৎপাদক প্ৰতিষ্ঠানে মাকৈৰ খেতি কৰা কৃষকৰ পৰা মাকৈ কিনিলে প্ৰতিষ্ঠানটোৱে কৃষকসকলক এইবাৰ মূল্যতকৈ অধিক বনাছো দিছে কৃষকসকল সুখী আৰু আশ্চৰ্য হ'ল যেতিয়া সেই প্ৰতিষ্ঠানটোক সোধা হ'ল তেতিয়া তেওঁলোকে ক'লে যে ভাৰত চৰকাৰে যি নতুন কৃষি আইন সাজু কৰিছে এতিয়া তাৰ অধীনত কৃষকে দেশত যিকোনো ঠাইতে ফচল বিক্ৰী কৰিব পাৰিব আৰু তেওঁলোকে ভাল দাম লাভ কৰিব পাৰিব সেইবাবে তেওঁলোকে ভাবিলে যে অতিৰিক্ত লাভ কৃষকৰ সৈতেও ভাগ বতৰা কৰি লোৱা উচিত তাৰ ওপৰত তেওঁলোকৰো অধিকাৰ আছে আৰু তেওঁলোকে কৃষকক বোনাছ আদায় দিছে বন্ধুসকল বোনাছ এতিয়া কম হ'ব পাৰে কিন্তু এই আৰম্ভণি যথেষ্ট ডাঙৰ ইয়াৰ যোগেদি আমি গম পাওঁ যে নতুন কৃষি আইনে তৃণমূল পৰ্যায়ত কৃষকসকলৰ বাবে কেনেধৰণৰ পৰিৱৰ্তনৰ ভৰপূৰ সম্ভাৱনা কঢ়িয়াই আনিছে মোৰ প্ৰিয় দেশবাসী আজি মন কী বাতত মই দেশবাসীৰ অসাধাৰণ অভিজ্ঞতা আমাৰ দেশ আমাৰ সংস্কৃতির বেলেগ বেলেগ দিকের উপর আপনার সৈতে কথা পতার সুযোগ পালো আমার দেশ প্রতিভাবান লোকেৰে ভরি আছে যদি আপুনিও এনে লোকক জানে তে বিষয়ে আনক আৰু তেওঁৰ সাফল্যৰ কথা ভাগ বটওয়ার কর সমাগত উৎসব উপলক্ষে আপনার আর আপনার সকল পরিয়ালকে বহু বহু শুভকামনা জানছ কিন্তু এটা কথা মনত ৰাখিব আৰু উৎসৱৰ সময়ত কথাটো বিশেষ ধৰণে মনত ৰাখিব মাস্ক পিন্ধিব লাগিব হাত চাবোনেৰে ধুই থাকিব লাগিব দুই গছ দূৰত্ব অক্ষুণ ৰাখিব লাগিব বন্ধুসকল অহা মাহত পুনৰ আপোনালোকৰ সৈতে মন কি বাত কৰিম বহুত বহুত ধন্যবাদ